নমস্কাৰ বন্ধুসকল, মোৰ ইউটিউব চেনেল টেক-ইট লৈ স্বাগতম জনালোঁ। গাইজ, মই ভিডিঅ'টোৰ আগতে কৈছোঁ যে মই বুকটো অৰ্ডাৰ দিছিলোঁ 10 তাৰিখে আৰু নৱেম্বৰ 14 তাৰিখে আহি পাইছে। আমাজন অতি ফাষ্ট ডেলিভাৰী কৰে আৰু বুকটোৰ লগত মই কেছ মেম' এখন পাইছোঁ আৰু কাৰ্ড এখন পাইছোঁ। চ' গাইজ, এতিয়া কিতাপখনৰ বিষয়ে দুই এষাৰ কওঁ। কিতাপখন প্ৰথমতে 2009 চনত পাব্লিছ কৰা হৈছিল আৰু পাব্লিছ কৰিছিল অৰিয়েণ্ট ব্লেকশ্বন প্ৰাইভেট লিমিটেড। মডাৰ্ণ হিষ্ট্ৰীৰ বিষয়ে আমি সচৰাচৰ 9-10ৰ যিটো NCERTৰ বুক আছিল তাতে আমি পঢ়িবলৈ পাইছিলোঁ, কিন্তু কিবা কাৰণত চাগে NCERTয়ে 2008 চনৰ পৰা পাব্লিছ কৰা বন্ধ কৰিলে। এই কিতাপখন NCERTৰ হুবহু লিখা হৈছে, ৰিক্ৰিয়েশ্যন বুলি ক'ব পাৰি। আৰু এই কিতাপখন UPSC আৰু PCS আদিকে ধৰি অন্য পৰীক্ষাৰ বাবে অতিকৈ প্ৰয়োজন। ইউনিয়ন পাব্লিক ছাৰ্ভিচ কমিশ্যন আৰু প্ৰভিন্সিয়েল চিভিল ছাৰ্ভিচ এক্সামৰ কাৰণে অতিকৈ প্ৰয়োজন। UPSCৰ যিটো GS পেপাৰ 1, সেই GS পেপাৰ 1খন হিষ্টৰীৰ বিষয়ে আছে আৰু তাত 3টা ভাগ আছে হিষ্টৰী: এনচিয়েণ্ট ইণ্ডিয়া আৰু মেডিভেল ইণ্ডিয়া আৰু মডাৰ্ণ ইণ্ডিয়া। বাকী দুখন মই পিছত অৰ্ডাৰ দিম বুলি ভাবিছোঁ আৰু এইখন মই আজি অৰ্ডাৰ দিলোঁ। এই কিতাপখনত 18th centuryৰ পৰা 1947লৈ যিবোৰ ইনচিডেণ্ট হৈছে তাৰ বিষয়ে আলোকপাত কৰায়। এই কিতাপখনৰ মাজেৰে ভাৰতীয় জাতীয়তাবাদৰ বিষয়ে প্ৰকাশ পাইছে। কিতাপখন ব্ৰিটিছ ইণ্ডিয়াৰ বিষয়ে অভাৰভিউ কৰে। কিতাপখনে ভাৰতৰ পলিটিকেল, ছ'চিয়েল, ইকনমিক, ৰিলিজিয়াছ হিষ্ট্ৰীৰ বিষয়ে এনালাইচিছ কৰিছে। কিতাপখনত কলনিয়েল পিৰিয়ডৰ সময়ত যি ইকনমিক এক্সপ্লইটেশ্যন হৈছিল ট্ৰেড আৰু ইনভেষ্টমেণ্টৰ দ্বাৰা, সেই বিষয়ে ইয়াত দৃষ্টিকোণ কৰিছে। আৰু কিতাপখনে ভাৰতীয় যিটো নেশ্যনেল মুভমেণ্টৰ ডিফাৰেণ্ট কণ্ট্ৰিবিউটৰ আছিল সেইসকলৰ বিষয়ে আলোকপাত কৰায়।